Namaskar, apuni chai ase Afternoon Express, moi Jayanta Madhav Goswami. Angkita loi karon darhuar janonir pasote News 18 or hatot ahise Bhupen borar audio clipping. Dollar shrinkholar hokolo hima otikrom korise Angkitai. Karon darhuar janoni diya hoise. Karon darhuar janoni jodi hontushto hua na jay, doliyabhabe hasti biha hobo Angkita. Shivasagar jila sabhapati Manjir Gogoi loi phone Bhupen borar. Manjir Gogoik jilar hokolo neta kormie koribo lagibo sahajog. Pranoti Fukone Amguri grohon koribo shunani. Itimodhye Amgurit uposthit hoise Pranoti Fukon aru Bobita Sharma. Sthaniya Congress netrittor motamot lobo duyo goraki netriye. Shivasagar jila Congressor sabhapati gorakir hoite hua bartalapor audio clipping ei muhurtot viral hoise. News 18 or hatot ahi porise ei audio clipping. যত স্পষ্ট ৰূপত কোৱা হৈছে যে দল শৃংখলাৰ সকলো সীমা অতিক্ৰম কৰি গৈছে কাৰণ দৰ্শোৱাৰ জাননী দিয়া হৈছে যে উত্তৰ দিব অংকিতাই এই উত্তৰ যদি সন্তোষজনক নহয় তেতিয়া হলে বিধিগতভাৱে ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি স্পষ্টকৈ উল্লেখ কৰিছে ভূপেন বৰাই আমাৰ হাতত আহি পৰা ভূপেন বৰাৰ কে অডিঅ' ক্লিপিং এই মুহূৰ্তত আমি আগবঢ়াও জি গগৈ ডাঙৰিয়া আপোনাক ইতিমধ্যে মই জনাইছিলোঁ যে প্ৰদেশ কংগ্ৰেছৰ উপসভানেত্ৰী প্ৰণতি ফুকন ডাঙৰীয়াৰ নেতৃত্বত এটি সজাতি দলে আমগুৰি সমষ্টি ভ্ৰমণ কৰিব আমগুৰি সমষ্টিৰ ব্লক কংগ্ৰেছৰ সভাপতিসকলক আৰু মণ্ডল কংগ্ৰেছ কমিটিৰ সভাপতিসকলক আৰু বিভিন্ন শাখা সংগঠনক প্ৰণতি ফুকন ডাঙৰীয়াক লগ কৰিবৰ কাৰণে আপুনি আনুষ্ঠানিকভাৱে নিমন্ত্ৰণ দিবৰ কাৰণে মই আপোনাক অনুৰোধ জনাইছো আৰু ইতিমধ্যে অংকিতা দত্তক দলৰ শৃংখলাৰ সকলো সীমা অতিক্ৰম কৰাৰ কাৰণে আমি তেওঁক কাৰণ দৰ্শোৱাৰ জাননী জাৰি কৰিছো আৰু কাৰণ দৰ্শোৱাৰ জাননীৰ সন্তুষ্ট নহলে দলীয় বিধিগত ব্যৱস্থা গ্ৰহণৰ আমি পোষকতা কৰিছো গতিকে যিসকল আমগুৰি সমষ্টিৰ দলৰ বিষয়বত থকা নেতা কর্মীয়ে আপোনাক সম্পূর্ণ সহযোগিতা কৰিব আৰু যি সকলে আপোনাক দলৰ কামত সহযোগিতা নকৰিব তাৰ এটা বিতং ৰিপৰ্ট আপুনি মোক 3 দিনৰ ভিতৰত দিবৰ কাৰণে মই অনুৰোধ জনাইছো আৰু আপোনাৰ ৰিপৰ্টৰ ভিত্তিত আমগুৰি সমষ্টিৰ সাংগঠনিক স্থিতি ব্লক মণ্ডল পৰ্যায়ত আমি ৰদবদল কৰিব পাৰো সেখানে আপোনাৰ ৰিপৰ্টটো আৰু প্ৰণতি ফুকন ডাঙৰীয়াৰ ৰিপৰ্ট দুইটা ৰিপৰ্ট আমাৰ কাৰণে দলৰ কাৰণে আৰু দলৰ ভৱিষ্যতৰ কাৰণে অত্যন্ত গুৰুত্বপূৰ্ণ সেখানে আপুনি প্ৰণতি ফুকন ডাঙৰীয়াৰ ভ্ৰমণ কাৰ্যসূচী সফল কৰিবৰ কাৰণে সৰ্বতোপ্ৰকাৰে চেষ্টা কৰিবলৈ আমগুৰি সমষ্টিৰ সকলো দলীয় নেতা কৰ্মীক আজি ৰাতিয়ে নিৰ্দেশ দিব বুলি মই আশা কৰিলোঁ আৰুখিনি মুহূৰ্তত জনাইছো এটা ব্ৰেকিং নিউজ চিআইডিৰ কাৰ্যালয়ত অংকিতা দত্ত অংকিতা দত্তৰ ভাষ্য গ্ৰহণ কৰিছে চিআইডিৰ বিষয়াই শ্ৰীনিবাসৰ বিৰুদ্ধে ডিছপুট থানাত দিয়া গোচৰ প্ৰেৰণ কৰা হৈছে চিআইডিলৈ ইয়াৰ পিছতে তদন্ত আৰম্ভ কৰিছে চিআইডিয়ে কিছু সময় পূৰ্বে চিআইডিৰ কাৰ্যালয়ত উপস্থিত হৈছে অংকিতা দত্ত পুনৰবাৰ জনাইছো চিআইডিৰ কাৰ্যালয়ত অংকিতা দত্তৰ ভাষ্য গ্ৰহণ কৰিছে বৰ্তমান চিআইডিৰ বিষয়াই শ্ৰীনিবাসৰ বিৰুদ্ধে ডিছপুট থানাত দাখিল কৰা হৈছিল এজাহাৰ মানসিক আৰু শাৰীৰিক নিৰ্যাতন চলোৱাৰ অভিযোগেৰে এজাহাৰ দাখিল কৰাৰ পিছতে এই তদন্ত এতিয়া চিআইডিলৈ অৰ্পণ কৰা হৈছে চিআইডিৰ হাতলৈ প্ৰেৰণ কৰা হৈছে কিছু সময় পূৰ্বে চিআইডিৰ কাৰ্যালয়ত উপস্থিত হৈছে অংকিতা দত্ত কেনেদৰে মানসিক হাৰাশাস্তিৰ সন্মুখীন হৈছে কেনেদৰে শাৰীৰিক হাৰাশাস্তিৰ সন্মুখীন হৈছে এই বিষয়ে বৰ্তমান সোধা পোছা কৰিছে অংকিতা দত্তক চিআইডিৰ বিষয়াই যথেষ্ট তাৎপৰ্য বহন কৰিছে এই মুহূৰ্তত কাৰণ কালি এজাহাৰ দাখিল কৰিছিল এজাহাৰৰ পিছতে এতিয়া তৎপৰতাৰে এই গোচৰ লোৱা পৰিলক্ষিত হৈছে তদন্ত আগবঢ়োৱা পৰিলক্ষিত হৈছে চিআইডিৰ কাৰ্যালয়ত হাজিৰ হৈছে অংকিতা দত্ত বৰ্তমান সোধা পোছা চলোৱা হৈছে অংকিতা দত্তক স্মাৰ্ট নহয় অভাৰ স্মাৰ্ট অংকিতা নিউজ 18ৰে হোৱা এটা আছুতীয়া সাক্ষাৎকাৰত এই মন্তব্য প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ মিছাৰ ওপৰত মিছা মাতে অংকিতাই 24 ঘণ্টা পূৰ্বে ইমান বুজালো কিন্তু 24 ঘণ্টাৰ ভিতৰত অংকিতাই মোৰ কথা নামানি এজাহাৰ দাখিল কৰিলে এতিয়া বিষয়টো আইনৰ অন্তৰ্গত মোৰ আইনৰ সিদ্ধান্তত বেলেগ একো এক্তিয়াৰ নাই আইনীগতভাৱে যি হয় সেয়াই সিদ্ধান্ত হ'ব আৰু কি ক'লে এ পি চি চিৰ সভাপতিগৰাকী আমাৰ লখিমপুৰৰ সাংবাদিক সঞ্জীৱ লাহনৰ সন্মুখত আমি আগবঢ়াম
সাংবাদিক সঞ্জীৱ লাহনৰ এক এক্সক্লুচিভ ৰিপৰ্ট। বৰ্তমান যিটো স্থিতি, এই বিষয়ত আপোনাৰ ক'বলগীয়া কি আছে? মোৰ এই বিষয়টোত দায়িত্ব প্ৰায় শেষ হৈছে, কাৰণ মই তেওঁক মাতি আনি পেলাই কৈছিলোঁ যে তোমাৰ এই গোটেই বিষয়টো মই দায়িত্ব সহকাৰে লৈছোঁ আৰু মই 10 মে'ৰ পিছত 15 মে'ৰ ভিতৰত কেন্দ্ৰীয় নেতৃত্বৰ সৈতে তোমাৰ মিটিং কৰাম, মই উপস্থিত থাকিম আৰু তোমাৰ বিষয়টো মই পজিটিভভাৱে মীমাংসা কৰিব পাৰিম আৰু তুমি এতিয়া দলৰ বাহিৰলৈ বিষয়টো নিনিবা। কিন্তু তেওঁৰ মোৰ বক্তব্য নামানি 24 ঘণ্টাৰ ভিতৰত গৈ পুলিচ থানাত উপস্থিত হ'ল। গতিকে এতিয়া যেতিয়া এইটো চাব জুডিচ মেটাৰ হৈ গ'ল, ইয়াত দলীয় দলৰ নেতৃবৃন্দ হিচাপে মোৰ কোনো দায়িত্ব নাই। আমি ইতিমধ্যে তেওঁক কালি আমাৰ কথা নুশুনাৰ কাৰণে কাৰণ দৰ্শোৱা জাননী দিছোঁ আৰু কাৰণ দৰ্শোৱা জাননী পালে তেওঁৰ বিৰুদ্ধে কি ব্যৱস্থা হ'ব সেইটো মোৰ এক্তিয়াৰ নাই, কাৰণ তেওঁ অল ইণ্ডিয়া কংগ্ৰেছ কমিটিৰ ইলেক্টেড মেম্বাৰ। গতিকে তেওঁৰ উত্তৰ যদি পাওঁ মই দিল্লী পঠিয়াম আজি, আৰু যদি উত্তৰ নাপাওঁ তেতিয়াও মই দিল্লীক জনাই দিম AICC, আৰু AICC যি সিদ্ধান্ত ল'ব মই সমৰ্থন কৰিম। কিন্তু এটা সময়ত আপুনি কৈছিলে যে অংকিতা দত্ত এগৰাকী স্মাৰ্ট ছোৱালী, ভাল ছোৱালী, আপুনি নিজ মুখে কৈছিলে। সেই স্মাৰ্ট ছোৱালীজনী বা ভাল ছোৱালীজনীয়ে এই দলীয় আপুনি বৰ্তমান দলীয় পৰিপন্থী কাম বা যিবোৰ কাম কৰি আছে আপুনি সন্তুষ্ট নহয়, এই বিষয়ে কি ক'ব? আপুনি নিজে কৈছিলে অংকিতা দত্ত এগৰাকী স্মাৰ্ট আৰু ভাল ছোৱালী। স্মাৰ্ট বুলি কৈছিলোঁ, আচলতে অভাৰ স্মাৰ্ট। অংকিতা দত্তই বৰ্তমান কৈছে যে তেওঁ নিৰুপায় হৈ এই পদক্ষেপ লৈছে আৰু আপোনাৰ ওচৰত আপোনাৰ লগত আলোচনা কৰিছিলে আপোনাৰ লগত এই বিষয়টো, আপুনি আশ্বস্ত কৰিব নোৱাৰিলে নেকি বা কিয় নিৰুপায় বুলি অংকিতা দত্তই কৈছে? চব মিছা। কেলে 25 মাৰ্চত তেওঁ মে ফেয়াৰ হোটেলত যিটো ঘটনা কৈছে এইটো একেবাৰে 100% মিছা। মই CCTV ফুটেজো আনিলোঁ, মে ফেয়াৰ হোটেলত CCTV ফুটেজ আমি ইতিমধ্যে সংগ্ৰহ কৰিছোঁ আৰু তেওঁ মোৰ এপইণ্টমেণ্ট বিচাৰিছিলে মে ফেয়াৰত, যে এতিয়ালৈকে মই কথাটো ক'তো কোৱা নাই, আপুনি সুধিছে কাৰণে কৈছোঁ। আৰু মই ক'লোঁ আহা সন্ধ্যা ভাত খাই যাবা। আৰু সেই সময়তে আমাৰ প্ৰাক্তন সাংসদ ৰাণীনয় ডাঙৰীয়ানী, আমাৰ সাধাৰণ সম্পাদক ৰাজেশ যোশী ডাঙৰীয়া, মানস বৰা, আনোৱাৰ আহমেদ, এওঁলোকো আহিছে। আৰু হোটেলখনত ছোনিয়া গান্ধী, ৰাহুল গান্ধী তিনিজন মুখ্যমন্ত্ৰী থকাৰ কাৰণে চাৰিওফালে CCTV আৰু ছিকিউৰিটি, আৰু মই মাতিছো মোৰ গেষ্ট, গতিকে মই গেটৰ পৰা আগবঢ়াই আনিব লাগিব, নহ'লে সোমাবলৈ আপোনাক নিদিয়ে, গুচাই দিব লাগিব। 5-ষ্টাৰ এখন ৰিচৰ্ট। আৰু অংকিতা আহি পেলাই বাহিৰৰ পৰা মোক ফোন কৰিছে যে দাদা মই আহি পালো। মই যেতিয়া বাহিৰলৈ আহিছো তেওঁক আগবঢ়াই লৈ গৈছো, ঠিক আছে কি যদি তেওঁৰ ক্ষেত্ৰত এই ঘটনাটো হৈছিলে, মোক নক'লে নাই। আৰু 5 জন আমাৰ অসমৰ নেতা আছিলে, ৰাণীনৰ আছিলে, এই 4 জন জেনেৰেল ছেক্ৰেটাৰী আছিলে, কাকোতো তেওঁ ঘুণা খোৱাই নাই কোৱা। আৰু তেনেকুৱা এটা পৰিস্থিতি হ'লে তেওঁক দেখিলেও অলপ অনুমান কৰিব পাৰি যে অতি খুব মানে আমি ভাল লগা কথা বতৰা পাতিছোঁ, গোটেইকেইটা মিলি একেখন টেবুলত আমি খানাও খাইছোঁ। গতিকে এইবিলাক অভাৰ স্মাৰ্ট। এতিয়া হোটেলৰ CCTVটো পুলিচে কালেক্ট কৰিব, আমিতো কৰিলোৱে, পুলিচে কৰিব, তাৰপিছত তেওঁ অসমৰ ৰাইজে গম পাব যে তেওঁ ক'ত হাতত ধৰিলে, ক'ত গতিয়ালে। এইটো কোনে বুদ্ধি দিছে তেওঁ উকিলজন, তেওঁৰ উকিল নে তেওঁৰ শত্ৰু? আৰু এতিয়া অংকিতা দত্তৰ এই বিদ্ৰোহে যি ধুমুহাৰ সৃষ্টি কৰিছে, এই ধুমুহা কোন দিশলৈ যায় সেয়া লক্ষণীয় হ'ব। স্বাভাৱিকতে অংকিতা দত্তৰ এনে বিস্ফোৰক অভিযোগে অংকিতা দত্তই শ্ৰীনিবাসৰ বিৰুদ্ধে গ্ৰহণ কৰা এই স্থিতিয়ে এতিয়া স্বাভাৱিকতে অস্বস্তিত পেলাইছে দলটোক, কাৰণ শেহতীয়াকৈ ৰাহুল গান্ধীয়ে মুখ থেকেচা খাইছে। গুজৰাট চুৰাট ছেশ্যন কোৰ্টত খাৰিজ কৰা হৈছিল আবেদন, ৰাহুল গান্ধীয়ে মুখ থেকেচা খাইছে এফালে ৰাহুল গান্ধীৰ বিপদ, আৰু আনফালে অংকিতা দত্তৰ শ্ৰীনিবাসৰ বিৰুদ্ধে অনা এই অভিযোগে এতিয়া খলকণিৰ সৃষ্টি কৰিছে। সন্মুখত কৰ্ণাটকৰ নিৰ্বাচন, নিৰ্বাচনৰ প্ৰাক্ষণত কৰ্ণাটকৰ এগৰাকী শক্তিশালী নেতাৰ বিৰুদ্ধে অংকিতা দত্তৰ এই স্থিতিক লৈ সৰব চৰ্চা চলিছে। এতিয়া ৰাজ্যৰ ৰাজনীতিও গৰম হৈছে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ শ্ৰুতলিপিত এনেদৰে অংকিতা দত্তই আৰক্ষী থানাত এজাহাৰ দাখিল কৰাৰ অভিযোগ উত্থাপন কৰিছে ভূপেন বৰাৰ পৰা আৰম্ভ কৰি কংগ্ৰেছৰ একাংশ জ্যেষ্ঠ নেতা নেত্ৰীয়ে। গতিকে লক্ষণীয় হ'ব পৰৱৰ্তী সময়ছোৱাত এই বতাহজাক কোন দিশে বলে। যুৱ কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতি শ্ৰীনিবাসৰ বিৰুদ্ধে দিয়া এজাহাৰ সন্দৰ্ভত অংকিতা দত্তই স্পষ্টীকৰণ দিছে যে দলৰ মজিয়াত বিষয়টো আলোচনা কৰি সমাধান হ'ব বুলি ভাবিছিলো। মই এজন ব্যক্তিৰ বিৰুদ্ধেহে এজাহাৰ দিছো, জাতীয় কংগ্ৰেছৰ বিৰুদ্ধে দিয়া নাই। মই কংগ্ৰেছী আৰু কংগ্ৰেছৰ বাবে কাম কৰি আছো বুলি মন্তব্য কৰে অংকিতা দত্তই।
ব্যক্তি শ্রীনিবাস বিবিৰ ওপৰত মই কেছ দিছো আৰু কেছটো তেওঁ যিটো মোক ফিজিকেলি ম্যান হ্যান্ডেল আৰু যিটো মানসিকভাৱে হাৰাশাস্তি কৰিছে হিউমিলিয়েট কৰিছে তাৰ বিষয়ে দিছো মই ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ ওপৰত দিয়া নাই মই এজন ব্যক্তিৰ ওপৰত দিছো সেই ব্যক্তিজনে মোৰ লগত যি ব্যৱহাৰ কৰিছিলে সেই ওপৰত দিছিলোঁ আৰু ছমাহৰ আগ মানে ছমাহৰ পৰা মই ইণ্টাৰনেলি সেই বিষয়ে কমপ্লেইন দি আছোঁ কিন্তু ছমাহৰ সময় কংগ্ৰেছি হয় ন মইতো কংগ্ৰেছি হয় কংগ্ৰেছৰ কাৰণে কাম কৰি আহিছোঁ ফৰ্থ জেনেৰেশ্যন কংগ্ৰেছি মই আশা কৰিছিলোঁ কংগ্ৰেছৰ ভিতৰৰ মজিয়াত এই প্ৰব্লেমটো ছল্ভ হ'ব এনকোৱাৰী কমিটি হ'ব মই দলৰ হৈয়ে কাম কৰি থাকিম কিন্তু মই জাষ্টিচ বিচাৰিছোঁ আৰু যিজন ব্যক্তিয়ে এনেধৰণে এগৰাকী মহিলাক অভদ্ৰ ব্যৱহাৰ কৰিছে তেওঁ ইফালে অংকিতা দত্তক লৈ অসম প্ৰদেশ মহিলা কংগ্ৰেছৰ সভানেত্ৰী মীৰা বৰঠাকুৰে প্ৰকাশ কৰিছে প্ৰতিক্ৰিয়া সভাপতি ভূপেন বৰাৰ কথা শুনিব লাগিছিল অংকিতাই কংগ্ৰেছত অংকিতা দত্তৰ ভৱিষ্যত আছিল এতিয়া গোটেই বিষয়টো আইনী মেৰপেচৰ মাজত সোমাই পৰিছে দলে কাৰণ দৰ্শোৱাৰ জাননী জাৰি কৰিছে অংকিতাই দিব উত্তৰ অংকিতা দত্তৰ লগতে যদি অন্যায় হৈছে তেন্তে তেওঁ ন্যায় পাব বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰে মীৰা বৰঠাকুৰে দলীয় যিখিনি নীতি নিৰ্দেশনা সেই নীতি নিৰ্দেশনাৰ মতে সভাপতি মহোদয়ে তেওঁলোকক ইয়াৰ পৰা পঠাইছে গতিকে তেওঁলোকে দলীয় কৰ্মীসকলৰ লগত বহিব বহি আলোচনা কৰিব যিহেতুকে তাৎক্ষণিকভাৱে অংকিতাই অলপ সাংগঠনিক দিশৰ পৰা পিছুৱাই আছে দলৰ সংগঠনৰ কামবিলাক পিছুৱাই থ'ব নোৱাৰি গতিকে তাত সাংগঠনিক কথা আলোচনা কৰিবৰ কাৰণে তেওঁলোকক পঠোৱা হৈছে আৰু চৌকচ যিহেতুকে কৰা হৈছে তাৰ ৰিপ্লাই কি আহে সেইটো কাৰণে আমি অপেক্ষা কৰিব লাগিব কিন্তু মই এটা কথা অংকিতা দত্ত ডাঙৰীয়ানীক আকৌ আপোনাৰ চেনেলৰ জৰিয়তে এটা কথা ক'ব বিচাৰিছোঁ যে তেওঁ কংগ্ৰেছতে এটা উজ্জ্বল ৰাজনৈতিক ভৱিষ্যত আছিলে আৰু তেওঁৰ পিতৃয়ে যথেষ্ট তেওঁক মানে এটা প্লেটফৰ্ম বনাই দি থৈ গৈছে আমগুৰি সমষ্টিটোত গতিকে তেওঁ 24 ঘণ্টাৰ যিটো আচল মানে ভূপেন বৰা ডাঙৰীয়াই যিটো ধৈৰ্য ধৰিব দিছিলে সেই ধৈৰ্যটো ধৰা প্ৰয়োজন আছিলে গতিকে মই এটা কথা মহিলা হিচাপে এটা কথা কৈছোঁ যে যদি অংকিতাৰ লগত অন্যায় হৈছে তেতিয়াহ'লে তেওঁ ন্যায় পাব কাৰণ কংগ্ৰেছ এনেকুৱা এটা দল গতিকে তেওঁ ন্যায় পাব কিন্তু মই এটা কথা সমান্তৰালভাৱে কৈছোঁ আপোনাৰ অনুষ্ঠানৰ জৰিয়তে আজি ওমেন কমিশ্যনেও তাৎক্ষণিকভাৱে DGPলে চিঠি দি পেলাই অংকিতাৰ কেছটো ৰেজিষ্টাৰ কৰি পেলাই চমত লৈছে মই সেইকাৰণে দেৱব্ৰত শইকীয়া ডাঙৰী আমাৰ বিৰোধী দলৰ দলপতি তেখেতেও এখন ওমেন কমিশ্যনলৈ তাৎক্ষণিকভাৱে এটা কেছ ৰুজু কৰিবৰ কাৰণে আপোনাৰ বৰডুবি পুলিচ ষ্টেচনত কেছ নাম্বাৰ 39/2023 আণ্ডাৰ ছেকশ্যন 376(3) এই কেছটো যিটো পক্সো এক্টৰ অধীনত যিটো সেই কেছটো তেওঁলোকক চৌমতো ল'বৰ কাৰণে কৈছে কাৰণ ইয়াত কেছটো লোৱা হোৱা নাই গতিকে ন্যায় পাবলগীয়া হ'লে সকলোৱে পাব লাগিব আৰু ইফালে বিজেপিৰ সৈতে অংকিতাই যোগাযোগ কৰা নাই বুলি মন্তব্য কৰিছে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই এগৰাকী নাৰী হিচাপে অংকিতাক সন্মান জনাই তেওঁৰ পক্ষত থিয় দিছে বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰি ভৱেশ কলিতাই কয় যে কংগ্ৰেছৰ হলেও অংকিতা অসমৰ ছোৱালী কিন্তু অংকিতা দত্ত কংগ্ৰেছৰ সদস্য হ'লেও তেওঁ অসমৰ এজনী জীয়ৰী আমি এই কথাটো ক'ব যাওঁ অসমৰ জীয়ৰীক কোনোবা বাহিৰৰ মানুহে তেনেকৈ অকুৰ্থ নিৰ্যাতন চলাব এইটো মানে সহজভাৱে ল'ব নোৱাৰি নিশ্চয় কংগ্ৰেছে এই মেটাৰটো ভালদৰে চাব কিবা যোগাযোগ কৰিছে নেকি তেওঁ আপোনাৰ আৰু এই সন্দৰ্ভত প্ৰণতি ফুকনে প্ৰতিক্ৰিয়া আগবঢ়াইছে আমি সেই প্ৰতিক্ৰিয়া আগবঢ়াম কিন্তু তাৰ পূৰ্বে আফটাৰনুন এক্সপ্ৰেছত ল'ব লাগিব এটা চমু বাণিজ্যিক বিৰতি কেৱল